এবাৰ কুকৰাঝাৰ জিলাৰ বসগাঁও বজাৰ চৰাইবিলত বৃহৎ উপহাৰ কুপন খেল। মাত্ৰ 100 টকাতে আপুনি জিকিব পাৰে টাটা আল্ট্ৰাবাছ, মহিন্দ্ৰা থাৰৰ দৰে লাখটকীয়া বিলাসী বাহন। 30 আগষ্ট শুক্ৰবাৰৰ খেল, সময় নাই হাতত, টিকটৰ সংখ্যাও একেবাৰে সীমিত। গতিকে পলম নকৰি স্ক্ৰীণত থকা নম্বৰত যোগাযোগ কৰি সংগ্ৰহ কৰক টিকট। এইবাৰ কোকৰাঝাৰ জিলাৰ ঐতিহাসিক শংকুক বাথৌ খেৰাই চালি উন্নয়নৰ সাহায্যাৰ্থে হবলৈ গৈ আছে বৃহৎ উপহাৰ কুপন খেল। খেলখনত কুপন খেলৰ পুৰস্কাৰ হিচাপে আছে টাটা আল্ট্ৰাবাছ 44-ছিটাৰ, মহিন্দ্ৰা থাৰ মাৰুতি সুজুকী বেলিনো, টাটা টিয়াগো, মাৰুতি সুজুকী ৱেগনাৰ, মাৰুতি সুজুকী চেলেডিও, মাৰুতি সুজুকী অল্ট' কেটেন, মাৰুতি সুজুকী ডিজায়াৰ, হোণ্ডা এক্সট্ৰাকে আদি কৰি সৰ্বমুঠ 14টাকৈ পুৰস্কাৰ। বহী খেলৰ পুৰস্কাৰ হিচাপে আছে টাটা পাঞ্চ, ই ৰিক্সাকে আদি কৰি সৰ্বমুঠ 6টাকৈ পুৰস্কাৰ। আপুনি অসমৰ যিকোনো ঠাইৰ পৰা ল'ব পাৰিব অনলাইন টিকট। আপোনাৰ হাতত সময় একেবাৰে নাই, টিকটৰ সংখ্যাও একেবাৰে সীমিত। গতিকে আপুনি যদি এই খেলখনৰ টিকট ল'ম বুলি ভাবিছে তেন্তে পলম নকৰি এতিয়াই যোগাযোগ কৰক স্ক্ৰীণত থকা নম্বৰত আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ টিকটটো। খেল পৰিচালনাৰ দায়িত্ব আৰু সিদ্ধান্ত খেল পৰিচালনা সমিতিৰ ওপৰত ন্যস্ত থাকিব, আমি কেৱল প্ৰচাৰহে কৰিছোঁ।